Hello, বন্ধুসকল মই বৰমানে নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো আপোনালোকে থাম্বনেইলখন চাই গম পালে চাগে হয় মোৰ গুগল এডছেন্সৰ পৰা পিন কোডটো আহিছে ফাইনালি আহি পালে পিন কোডটো জুনমনি হেতা হৰতা আছে কাৰণ জুনমনি আৰু মোৰ পিন কোড একেলগে আহিছে তাৰ বাবে আমাৰ পোষ্ট অফিচত আমাৰ লগৰ এজনে থাকে হি লৈ আনি জুনহেতা ঘৰত ৰাখি দিছে তাকে মই এটা লবলৈ গৈ আছো আপোনালোকে ভিডিঅটো চাই থাকক এটা জুনহেতা ঘৰলৈ যাব লাগিব এটা যাও কেনে কৈ এটা আইডিয়া আহি পাই গলো মানে সান দিছে সিঙরা সান দিছে মনসার মু কারণে হ্যালো হ্যালো দুজনে তারপর কথা পাতি আছো বাও জোন কি খবর খবর ভালে ভালে না জোন এটা ঘরত 12টা বাজাতে আইছো কিন্তু এটা 2 ঘন্টা হৈ গল তা পহি কথা পাতি পাতি মানে বহুত সময় খিনি গল তা যাব হল তাকে জুনে আমার কাগজখন দিলে দিয়া এখন কাগজ জুন বাইদ একদম বহুত বহুত ভাল লাগিছে একেবাৰে মানে নকবি আৰু মানে ইয়াৰ পৰা মোৰ প্ৰথম ষ্টাৰ্টিংটো হ'ব নেকি বোলো মনোজৰ হেলমেটখন চাওক ইমান ধুনীয়া হয় একদম মজা দেখিয়ে পচন্দ লাগি গৈছে অ'লে চাগে চাৰে চাওক ইয়াত গ'প্ৰ' লগাব এই কি মজা লাগিব আৰু বোলে কালাৰটো মোক ভাল লাগিছে যিহে নক কিন্তু কাগজখনটো ল'লোঁ এতিয়া ঘৰলৈ যাওঁ মোৰ লগত হেনো মনোজো যাব তাৰ গ'প্ৰ' কেমেৰা গ'প্ৰ' ভাই তোমাৰ আলহী আহি আছে আৰু সোনকালে কিবা কৰিবা তো আজিলৈ ইমানতে নকৰোঁ আৰু আহি পালোঁ আমাৰ দোকান একদম মানে আজি 3টা পাৰ হৈ গ'ল ইমান দেৰি লাগিলে সিহঁতৰ তাৰ পৰা আহোঁতে মনোজ ভাই গৰপ্ৰটো ল'লেই কিন্তু পাৰ্টিটো দিয়া নাই পাৰ্টি দিছে কিন্তু 10 টকীয়া কিবা চিপ্ছটো দিছে এইটো দিছে এইটো হয় নেকি কচোন ক'ত এইফালে 40,000 আৰু ক'ত 10 টকা মিলাই জানো খানা লগৰে বুলি খানা ঠেট হয় বাৰু নাপায় নহয় এনেকে নাপায় সেইটো তহঁতে চান্দা তান্দা তুলি পিনে দিবহে লাগে মোক এনেকৈ ইমান লুটিব পায় নেকি ঠেট হয় বাৰু আহিলোঁ এতিয়া গাঁও চাইডে এনেই এপাক ঘূৰিবলৈ আমি 3জনে আহিছোঁ মনোজ ভাই মই আৰু আমাৰ ডান্সাৰ ভাই আহি আহি আমি নদীৰ মাজত আহি পালোঁ এখন ৰাই নদী আমাৰ গাঁৱৰে নদী এখন এটা আমি ঝৰ্ণাত গৈ আছোঁ ঝৰ্ণা ঝৰ্ণা এটা আছে ইয়াতে দেখুৱাই দিছোঁ আপোনালোকক ৰখক নদীৰ কাষতে ঝৰ্ণা ঝৰ্ণা এটা আছে সৰু মিনি ঝৰ্ণা বুলি কয় ইয়াত তাকে আমি পানী ল'ব গৈ আছোঁ আহক চাওক পানীটো একেবাৰে ঠাণ্ডা ইমান ঠাণ্ডা এবাৰ লাহেকৈ পানীটো লৈ লওঁ ফ্ৰিজত নিদিলেও হ'ব ইমান ঠাণ্ডা হৈ আছে এতিয়া 12 মাহে পানীটো আহি থাকে মানে আকৌ তাকে এতিয়া খাওঁ আমাৰ টিজে ভাই ক'ত লৈ গৈ আছে জানো আমাক আজি গমেই পোৱা নাই আমি ব'লা গৈ আছোঁ আৰু ভাল জেগালৈ গমেই নাপাওঁ সি ক'ত লৈ গৈ আছে বা এতিয়া ইয়াতকৈ ভাল জেগা আছে বুলি শুনে অৱশ্যে জেগাখন চাই ভাল লাগিছে কিবা এটা গান গাব নাজানোচোন হয় ভাই গানটো গান নাই গাবলৈ গাইচোন তুমি ছোৱালী নেকি তুমি মাইকী নেকি লাছ কৰা একদম ভাল লাগি গৈছে তহঁতৰ খেতি ইয়াতে আছে নেকি ইয়াৰ পৰা কি বগৰী খোৱাব আনিছ নেকি বগৰী খুৱাবি নে কাইট খুৱাবি তো বন্ধুসকল আমাৰ ডান্সাৰ ভাইৰো চেনেল এটা আছে ডান্সাৰ ভাই ব্লগ বুলি তাকে আপোনালোকে গৈ তাক ছাপৰ্ট কৰিব অকণমান মই লিংকটো দি দিম বাৰু ডিছক্ৰিপশ্যনত তাকে আপোনালোকে ছাপৰ্ট কৰিব কিবা এটা কওক কৈ দে চবেই মৰম দিব আশা থাকিব আৰু চবেই মৰম দিব বুলি ধন্যবাদ
বম কমেডি করে গই পিনে সাবাসন এবা ডান্সার ভাই কসরট করি আছে মনোজ ভাই ভিডিও শুট করি আছে মই ইয়াত বহি আছো এডসেন্স পিন কোডটো আহিছে হয় কিন্তু এটা মোৰ বেংকৰ লিংকটো নাই কৰা লিংকটো কৰি লোৱাৰ পিছত তাৰ পিছত তোমাৰ বা সাগে পইচা নিজানো কিমান 100 ডলাৰত 8000 হয় বুলো 8000 সামথিং কিবা এটা হয় তাৰ মোৰ এটা 100.8 হৈ আছে আপোনালোকক মই দেখুৱাই দিম স্ক্ৰিনশ্বট কৰি তাকে আপোনালোকে চাব পাৰো তেন্তে এতিয়া সময় হ'ল আৰু যাবলৈ এতিয়া ঘৰলৈ তাকে যাওঁ আৰু তো বন্ধুসকল ভিডিওটো এইখিনিতে সমাপ্ত কৰি দিছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ' লৈ